প্ৰথমে যুৱতীৰে বন্ধুত্ব, তাৰ পিছত প্ৰেম, শেষত ব্লেকমেইলিং। মহানগৰীত চাঞ্চল্যকৰ ব্লেকমেইলিঙৰ ঘটনা। যুৱতীক ব্লেকমেইলিং কৰি ৰঙাঘৰত সোমোৱা এইজন অঞ্জন কলিতা। দীৰ্ঘদিন ধৰি যুৱতীক ব্লেকমেইলিঙৰ অভিযোগ এই অঞ্জনৰ বিৰুদ্ধে। প্ৰথমে ফেচবুকত বন্ধুত্ব কৰে সহজ সৰল যেন দেখা এই ধৃত অঞ্জনে, আৰু তাৰ পিছত প্ৰেমৰ জালত পেলাই অশ্লীল ফটো বন্দী কৰে মোবাইল ফোনত, আৰু শেষত অঞ্জনৰ আৰম্ভ হয় ব্লেকমেইলিং। শেহতীয়াকৈ এই লম্পট অঞ্জনৰ ব্লেকমেইলিঙৰ শিকাৰ হ'ল চানমাৰীৰ এগৰাকী যুৱতী। যুৱতীগৰাকীৰ দুৰ্বলতাৰ সুযোগ লৈ কাহ চাপিছিল এই লম্পট অঞ্জন। নিচাজাতীয় দ্ৰব্য খুৱাই যুৱতীগৰাকীৰ অশ্লীল ফটো বন্দী কৰিছিল মোবাইলত, আৰু তাৰ পাছত যুৱতীগৰাকীৰ পৰা ধন দাবী। ব্লেকমেইলিঙেৰে যুৱতীগৰাকীৰ পৰা সৰকাইছিল হাজাৰ হাজাৰ টকা, আৰু টকা নিদিলে ছ'চিয়েল মিডিয়াত ফটো ভাইৰেলৰ ভাবুকি দিছিল এই অঞ্জনে। অৱশেষত উপায়ন্তৰ হৈ যুৱতীগৰাকী কাষ চাপে চানমাৰী আৰক্ষীৰ। যুৱতীগৰাকীৰ এজাহাৰৰ ভিত্তিত IPC 471-376-292A-507-387 ধাৰাত বুধবাৰে জাপৰিগু কৃষ্ণনগৰৰ পৰা গ্ৰেপ্তাৰ কৰে ধৃত অঞ্জনক। বৰ্তমান চানমাৰী আৰক্ষীৰ লকআপত মাৰাথান জেৰা চলাই থকা হৈছে লম্পট অঞ্জনক। কেমেৰাপাৰ্চন প্ৰভাস সিঙৰ সৈতে অনিত প্ৰতিম বৰুৱা, নিউজ 18, অসম।